নমস্কাৰ জিআরজি ব্লগ লৈ সকলোকে স্বাগতম জনাইছো। আজি আমি উদ্যোগ সখীৰ দৰমহা সম্পৰ্কত আলোচনা কৰিম, অৰ্থাৎ CRP-EP। নমস্কাৰ জিআরজি ব্লগ লৈ সকলোকে স্বাগতম জনাইছো। আজি আমি CRP-EP বা উদ্যোগ সখী তেওঁলোকৰ দৰমহা কিমান হয় আৰু তেওঁলোকে দৰমহা কেনেকৈ তেওঁলোকৰ দৰমহাটো হিচাপ কৰা হয় সেই সম্পৰ্কে আজি আমি আলোচনা কৰিম। বহুতো ভিউৱাৰ্ছে এই প্ৰশ্নটো জানিব খুজিছে যে উদ্যোগ সখী বা CRP-EP দৰমহা কিমান হয়। যিহেতু আমি আগতেও কৈছোঁ যে SRLMৰ আণ্ডাৰত যিসকল মহিলাই কাম কৰে তেওঁলোকে সাধাৰণতে কি হয়, দৰমহা তেওঁলোকৰ নিৰ্দিষ্ট নহয়, তেওঁলোকৰ কামৰ ওপৰত ভিত্তি কৰি তেওঁলোকক দৰমহা দিয়া হয়। গতিকে এই কামখিনি কেনেকুৱা হয় আৰু কি কি কামৰ বাবে কেনেকৈ দৰমহা দিয়া হয় সেইখিনি যদি আমি আলোচনা কৰোঁ তেতিয়াই আমি উদ্যোগ সখী বা CRP-EP দৰমহা কিমান সেই সম্পৰ্কে জানিব পাৰিম। গতিকে আমি লিষ্টখন চাওঁচোন আহক কেনেকৈ দৰমহাটো কাউণ্ট কৰে। এতিয়া প্ৰথমতে চাওক উদ্যোগ সখী দৰমহাৰ ক্ষেত্ৰত প্ৰথম কাৰ্যখিনি চাব। কাৰ্য মই বাৰটা ইয়াৰ উল্লেখ কৰিছোঁ আৰু কিছু কাৰ্য থাকে যদি এক্সট্ৰা কৰে সেই এক্সট্ৰা কাৰ্যৰ কাৰণে এক্সট্ৰা পইচা থাকিব। এতিয়া প্ৰথম আহিলে, যিহেতু আমি সকলোৱে জানো যে CRP-EP মানে কমিউনিটি ৰিচোৰ্চ পাৰ্চন এণ্টাৰপ্ৰাইজ প্ৰমোচেছ, অৰ্থাৎ যিসকলে কি যিসকল সখীয়ে কি কৰিব উদ্যোগ ক্ষেত্ৰত উদ্যোগিক সবলীকৰণৰ বাবে কাম কৰিব, মানে উদ্যোগ প্ৰতিষ্ঠাৰ ক্ষেত্ৰত বা যিকোনো ধৰণৰ প্ৰতিষ্ঠান উৎপাদন গোট প্ৰতিষ্ঠাৰ বাবে যিসকল মহিলাই কাম কৰে তেওঁলোকে হ'ল উদ্যোগ সখী বা CRP-EP। তেওঁলোকৰ প্ৰথম কামটোৱে হ'ব কি, উৎপাদক গোট গঠন কৰা। অৰ্থাৎ যদি এগৰাকী CRP-EP-য়ে এটা উৎপাদক গোট গঠন কৰে তেতিয়া তেওঁ সেই গোটটো গঠন কৰাৰ বাবদ কমিছন হিচাপত তেওঁ কিমান পাব, 500 টকা পাব, এইটো নিৰ্ধাৰিত হয়। এতিয়া এটা গোট যদি গঠন কৰে 500 টকা, এমাহত যদি তেওঁলোকে তিনিটা গোট গঠন কৰে আপোনালোকে মন কৰিব তেতিয়া তেওঁ পইচা কিমান হ'ব, 1500 টকা। অৰ্থাৎ এটা তিনিটা যদি কৰে, মিনিমাম মই তিনিটা কৈছোঁ, তেতিয়া তেওঁ কিমান পাব পইচা, 1500 টকা পাব সেই মাহটোত সেইটোৰ পৰা। আৰু নেক্সট আহিলে উৎপাদক গোটৰ কাৰ্যবিৱৰণী ক্ৰয় বিক্ৰয় আদিৰ লেখন। এতিয়া উৎপাদক গোটটোৰ হৈ তেওঁ যিহেতু কাম কৰিব, যদি তেওঁ উৎপাদক গোটটোৰ যিসকল সদস্য আছে তেওঁলোকে আমি ধৰি ল'লোঁ সকলো কাম কৰিব নোৱাৰে, যেনেকৈ কাৰ্যবিৱৰণী লিখা, ক্ৰয় বিক্ৰয়, হিচাপ ৰখা, এই গোটেই কামখিনি মানে বুক কিপিঙৰ কামখিনি যদি তেওঁ কৰে তেতিয়াহ'লে কি হয়, প্ৰতিটো এটা কাৰ্যৰ বাবে আমি ধৰি ল'লোঁ এদিনৰ সভাৰ গোটেইখিনি তেওঁ লিখা মেলা কৰিছে তেওঁ কিমান পাব, 50 টকা পাব। গতিকে এটা গোটৰ বাবে কৰিলে তেওঁ 50 টকা পালে, যদি তিনিটা গোটৰ বাবে কৰে তেওঁ তেতিয়া কি হ'ব, 150 টকা পাব পইচা, ঠিক তেনেকৈ হিচাপ হ'ব। নেক্সট আহিলে উৎপাদক গোটৰ মহিলা বা অন্যক যদি প্ৰশিক্ষণ দিয়ে, এতিয়া ধৰি ল'লোঁ যিটো উৎপাদক গোট তেওঁ প্ৰতিষ্ঠা কৰিলে সেই মহিলাসকলক তেওঁ প্ৰশিক্ষণ দিলে, তেতিয়া গাই প্ৰতি এগৰাকী মহিলাক প্ৰশিক্ষণ দিয়াৰ বাবদ তেওঁ কি হৈছে, 5 টকাকৈ পাব। যদি একেলগে 10 গৰাকীক দিয়ে তেওঁ 50 টকা পইচা পাব। অৰ্থাৎ যিহেতু আমি জানো যে প্ৰশিক্ষণ কি হয়, এগৰাকীকৈ নিদিয়ে, গোট হিচাপেই দিব, গতিকে গোটটোত যিমান মহিলা থাকে প্ৰতিগৰাকীৰ বিপৰীতে তেওঁ 5 টকাকৈ পাব। আৰু যদি তেওঁ নহয় বোলে উৎপাদক গোটৰ বাহিৰৰ কোনো মহিলাক দিছে তেতিয়াও তেওঁ কি হৈছে, 5 টকাকৈ পইচা পাব। নেক্সট আহিলে ক্ষেত্ৰ ভ্ৰমণ কৰিলে, যদি CRP-EP-য়ে ক্ষেত্ৰ ভ্ৰমণ কৰে মানে উৎপাদনস্থলীলৈ যায় তেতিয়াহ'লে তেওঁক 5 টকাকৈ দিয়া হ'ব। যদি এগৰাকীৰ তালৈ যায় এগৰাকীৰ 5 টকা, গোটেই প্ৰতি যদি যায় তেতিয়াহ'লে সেই গাই প্ৰতি 5 টকাকৈ গোটটোত যিমানগৰাকী মহিলা আছে সিমান পইচা তেওঁক দিব লাগিব। এতিয়া ইয়াৰ ক্ষেত্ৰত এনেকুৱা হয় যে অকল SHG গোটৰ মহিলাৰ ক্ষেত্ৰতে নে, এইটো নহয়। কিন্তু আমি জানো যে SWAP যিখন আঁচনি তাৰ আণ্ডাৰত কি হৈছে CRP-EP-ক এপইণ্ট কৰা হয়, গতিকে তেওঁ অঞ্চলটোৰ প্ৰতিগৰাকী মহিলাৰ কাৰণে কাম কৰিব পাৰে। নেক্সট আহিলে গোটৰ দ্ৰব্য ক্ৰয়ত সহায় কৰিলে, অৰ্থাৎ যদি প্ৰতিষ্ঠান এখনৰ উৎপাদিত দ্ৰব্য সামগ্ৰী তেওঁ বিক্ৰী কৰায় তেতিয়াহ'লে কি হৈছে, তেওঁ তাৰ বাবেও কমিছন পাব। এতিয়া প্ৰতি কুইণ্টেলত 2 টকাকৈ দেখুওৱা হৈছে ইয়াত, আমি যিখন লিষ্ট পাইছোঁ তাত, ঠিক এনেকৈ দ্ৰব্য বিক্ৰয়ত যদি সহায় কৰে, যদি কিনাত সহায় কৰে তেতিয়াও তেওঁ 2 টকাকৈ পাব প্ৰতি কুইণ্টেলত। আকৌ ব্যৱসায় গোটৰ পৰিকল্পনা, এতিয়া প্ৰতিষ্ঠানটোৰ যিসকল মহিলা তেওঁলোক যিহেতু তেওঁলোকক কি হয় প্ৰশিক্ষণ দি উদ্যোগ স্থাপনৰ বাবে প্ৰতিষ্ঠান খোলাৰ বাবে তেওঁলোকক কি হয় উৎসাহিত কৰা হয়, এতিয়া তেওঁলোকৰ বাবে যদি ব্যৱসায়িক পৰিকল্পনা বিজনেছ প্লেন বনায় তেতিয়াহ'লে বিজনেছ প্লেনত কি হৈছে উদ্যোগ সখীগৰাকী সকলোতকৈ বেছি পইচা পায়, তেওঁ কিমান পাব, গোটেই প্ৰতি 500 টকা পাব বিজনেছ প্লেন বনালে। নেক্সট আহিলে ঋণ যদি ঘূৰাই দিয়ে, এতিয়া আমি জানো যে ঋণ প্ৰাপ্তিৰ ক্ষেত্ৰতো কি হৈছে CRP-EP-য়ে কাম কৰিব লাগে, প্ৰতিষ্ঠানবিলাকক যিবিলাক উদ্যোগ প্ৰতিষ্ঠান নতুনকৈ সৃষ্টি কৰিব তেওঁ সেই প্ৰতিষ্ঠানবিলাকক ঋণ পোৱাত সহায় কৰিলে, ঋণ পোৱাত সহায় কৰাৰ বাবেও তেওঁ কমিছন পাব, ঋণ যদি ঘূৰাই দিয়ে তেতিয়াও তেওঁ তাৰ পৰা 1% কমিছন পাব। নেক্সট আহিলে বেংকৰ যদি খাতা খুলিলে, এতিয়া প্ৰতিটো প্ৰতিষ্ঠানৰ নামত কি হৈছে যেতিয়া বেংকৰ লোন ল'ব লাগিব, SHG গোটটো আছে, SHG গোটটো থাকিলে অকল নহ'ব, SHG গোটৰ সকলো মহিলাই উৎপাদন নকৰিবও পাৰে, গতিকে সেই তাৰে যদি 6গৰাকীয়ে উৎপাদন কৰে 6গৰাকীৰ এটা উৎপাদন গোট হ'ব,
সেই প্ৰডিউচাৰ গ্ৰুপটো কি কৰিব লাগিব আকৌ বেংক খাতা খুলিব লাগিব সেই খাতা খোলাত যদি তেওঁ সহায় কৰে প্ৰতিটো গোটৰ পৰা তেওঁ কিমান পাব 150 টকা 150 ৰুপিজ পাব নেক্সট আহিলে ফচল যোজনা আমি জানো যে ফচল যিকোনো ফচলত যোজনাৰ ক্ষেত্ৰত যদি ইঞ্চুৰেঞ্চ কৰে ফচল যোজনাৰ বীমাকৰণ কৰে তেতিয়াহ'লে কি হৈছে প্ৰতিগৰাকী সদস্যৰ বিনিময়ত তেওঁ 20 টকা পাব যদি 10 গৰাকী কৰে কিমান পাব 200 টকা পাব নেক্সট আমি চাওঁ ঋণ অনুসৰি ফচল যোজনা চৰি ঋতু অনুসৰি ছিজনেবল ফচল থাকিব আমি সেই কথাটো সকলোৱে জানো ছিজনত যদি সেই ছিজন অনুসৰি যদি তেওঁ আকৌ ফচল বীমা কৰায় তেতিয়াও কি হৈছে তেওঁ কমিশ্যন হিচাপে পাব প্ৰতিটো গোটৰ পৰা 50 টকাকৈ নেক্সট আহিলে গোটৰ প্ৰয়োজন অনুসৰি অন্য সংস্থানৰ লগত যেনে গুদাম ঘৰ উৎপাদন বা সেৱা আদিৰ লগত যদি তেওঁ যোগাযোগ কৰি দিয়ে অৰ্থাৎ এতিয়া উৎপাদিত প্ৰতিষ্ঠান এটাই কি হয় দ্ৰব্য সামগ্ৰী উৎপাদন কৰিলে হয় কিন্তু তেওঁলোকৰ দ্ৰব্য সামগ্ৰী মজুত ৰাখিবৰ বাবে কোনো ব্যৱস্থা নাই এতিয়া এওঁ কি কৰে অন্য এটা প্ৰতিষ্ঠানৰ আমি ধৰি ল'লোঁ ভঁৰাল আছে গুদামঘৰ আছে সেই গুদামঘৰত এইটো প্ৰতিষ্ঠানৰ কি কৰিলে দ্ৰব্যখিনি তেওঁ তাত থোৱাৰ কাৰণে ব্যৱস্থা কৰি দিলে তেনেকুৱা কাম কৰিলে প্ৰতিটো গোটৰ পৰা তেওঁ কিমানকৈ পইচা পাব 1000 টকাকৈ তেওঁ কমিশ্যন পাব লাগে গতিকে এইখিনি হ'ল এটা মোটামুটি হিচাপ এতিয়া এই হিচাপখিনিৰ পৰা আপোনালোকে চাওক কিমান টকা এগৰাকী মহিলাই পাব পাৰে আমি দেখিলোঁ যে যদি আমি এজন এজনকৈও ধৰোঁ এতিয়া 500 500 এফালে আহিলে 2000 1000 এফালে 2000 টকা আমাৰ ইয়াত আমি দেখিলোঁৱেই 2000 টকাৰ পাছত আকৌ আৰু এইখিনি যদি আপোনালোকে হিচাপ কৰে দেখিব ইয়াতে 3000 ওচৰাচুৰি পইচা ওলাব কিন্তু যিহেতু ইয়াত আমি এগৰাকী মহিলাত ধৰিছোঁ যিহেতু গোট এটাত এগৰাকী নাথাকে গতিকে প্ৰতিটো গোটৰ সদস্যৰ হৈ যেতিয়া কাম কৰিব মহিলাগৰাকী মিনিমাম তেওঁ মানে ইনকাম 5000ৰ ওপৰত মানে চিয়'ৰ CRP-EP দৰমহা 5000ৰ ওপৰত চিয়'ৰ হয় কিন্তু কামখিনি তেওঁ তেনেকৈ কৰিবও লাগিব গতিকে আপোনালোকে চাব এটা খুব প্ৰয়োজনীয় এইটো চাকৰি হয় আৰু গুৰুত্বপূৰ্ণ হয় আপোনালোকে ইয়াৰ পৰা ধুনীয়াকৈ ইনকাম কৰি চলি থাকিব পাৰিব গতিকে ইচ্ছা কৰিলে আপোনালোকে কি কৰিব পাৰে উদ্যোগ সুখী হৈ পেলাই আপোনালোকৰ অঞ্চলটো হৈ আপোনালোকে কাম কৰি নিজকে প্ৰতিষ্ঠা কৰিব পাৰে আৰু অন্যান্য মহিলাসকলকো উদ্যোগিক ক্ষেত্ৰত আগবঢ়াই নি মহিলা সবলীকৰণৰ ক্ষেত্ৰত কি হয় গুৰুত্বপূৰ্ণ পদক্ষেপ আপোনালোকে গ্ৰহণ কৰিব পাৰে গতিকে আজিলৈ ইমানেই যদি ভিডিঅ'টোৰ পৰা আপোনালোক উপকৃত হৈছে তেতিয়াহ'লে কমেণ্ট কৰিব আৰু ভৱিষ্যতে এনেধৰণৰ ভিডিঅ' পাবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ নাপাহৰিব থেংক ইউ